গুড মৰ্ণিং ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আজি অলপ খাব মন গ'ল, অলপ হাতকে, সেইবাবে আজি বনাইছে মালপোৱা। চাওঁচোন বাৰু, আহক। এইটো কি গুচাই আছা তুমি? কি ভাজে যে তাল খেটেং খেটেংকে, সেইটো খাই যে, সেইটো সেইটো কেনেকুৱা তাল অ? তুমি তাল চিনি নোপোৱা? নাপাওঁ। এ ফ্ৰেণ্ডছ, চাওক আমাৰ বাইদেউ একদম গা জোৰে জোৰে, এ নহয় আমাৰ মেডাম, আমাৰ মেডামে জোৰ জোৰছে তাল তাল আছে, তাল মিলা এইটো কি হয়? বাকলি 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 কা কৰবা হে বাকলিৰে? বাকলি এৰাম, এৰাই পেলাই ইয়াৰ জুচ উলিয়াম। জুচ স্মেলটো কেনেকুৱা? বেয়া, ইমান ধুনীয়া বনাইছে, মোৰ চৰ্দি লাগি আছে, দুই মই বনাই পাইছোঁ। বেয়া হ'ব পাইছা, পকা কঁঠালৰ নিচিনা বনাইছে, তাতকৈ ধুনীয়া গোন্ধটো বেলেগ। পকা কঁঠালৰ গোন্ধ পাই গৰু আহে, তালৰ গোন্ধ পাই পিনে গৰু জাকটো নোসোমালে হৈছে ঘৰৰ ভিতৰত। একচুৱেলি ফ্ৰেণ্ডছ, মানে কি হ'ল, যোৱাকালি মই বজাৰ যাওঁতে দেখিলোঁ যে কি তাল, পকা পকা তাল, সেইটো কাৰণে লৈ আহিলোঁ ঘৰত, বাপ পেকে এটা খাবলৈকে। জে বজরং বলি, বজরং বলি কি জে তাল পিঠা খাবা, জুচটো কম। এবাৰ আকৌ চেকিব লাগিব, কি এনেকে হেৰি কৰি পিনি উলিয়াব লাগে নেকি? আৰু কি একো নাই ইয়াত? আছে, ইয়াৰ ভিতৰত ফল আছে, খাব পাৰিবা। চামুচ এপাত আনি দিবা, এয়া চামুচ আনি দিছো, চামুচেৰে উলিয়াবলৈ সহজ হৈছে। এতিয়া আকৌ আঁহটো খাব নালাগে, ভাল নহয়, বেয়া পচি নাযায় মানে পটককৈ। এতিয়া আকৌ বেলেগ চাকনি আছে, কিবা লাগে ফুজলা
নাই বুঝলো। আমি এটা কথা জানলো, কথা খাইব লাগে। কটাৰ কাৰণে কিমান যে মেহনত কৰিব লাগে সেইটো কথাটো নাজানিব। তুমি এইখিনি গুচাই লোৱা, তই হাঁহি আছো আমি আকৌ। এতিয়া ট্ৰান্সফাৰ হৈ গ'ল চালনীলৈ। বা চালনীত এনেকুৱা কি ঘঁহিছাও, একদম কাপোৰো যদি এনেকৈ ঘঁহা নহয় একদম কাপোৰো চাফা হৈ যাব। হে প্ৰথমতে তালটো এনেধৰণে চামুচেৰে গুচাই গুচাই থৈ ল'লোঁ, তাৰপিছত যাতে ইয়াত কোনো ধৰণৰ শিহা বা এনেকুৱা নাযায়, তালৰ যিটো স্কিনটো চালটো থাকে সেইটো যাতে ইয়াৰ লগত নাযায়গৈ, তাৰ কাৰণে প্ৰথমতে এনেকৈ ধুনীয়াকৈ চামুচ এখনেৰে চালনী এখনত দি ঘঁহি ঘঁহি একদম স্মুথ পেষ্ট এটা উলিয়াই ল'ম ইয়াৰ পৰা। তো আপোনালোকক দেখাই আছোঁ ইয়াৰ পিছত কি কেনেকৈ কৰি আছোঁ, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব বুলি আশা কৰিলোঁ। নালাগে নালাগে, হ'ব চাবোন নালাগে, নিজে কৰিছে। এই চাওক ৰসখিনি খুব সুন্দৰকৈ উলিয়াই ল'লোঁ, ৰসখিনি উলিয়াই পেলাই এইখিনি অকণমান চামুচেৰে মিলাই লৈছোঁ। চাওকচোন কি ধুনীয়া স্মুথ এটা ৰস বনিছে। তাৰপিছত ইয়াত দিছোঁ আটা, আটাৰে বনাম যিহেতু অকণমান হেল্ডি বনাম আমি, ময়দাৰেও বনাব পাৰে একো নাই, ইয়াত পিঠাগুড়িও দিব পাৰে আপোনালোকে, গতিকে আমি আটাৰে বনাম। প্ৰথমতে আটাৰে এনেকৈ মিলাই ল'ম, চামুচেৰে মিলাবলৈ বিৰাট অসুবিধা হৈছে কাৰণ তালৰ ৰসটো বহুত আঠা হয়, তাৰ কাৰণে চামুচেৰে খুব সুন্দৰকৈ মিলি যোৱা নাইকিয়া, গতিকে আমি ইয়ালৈ হাতেৰে দিয়ে মিলাম আৰু ধুনীয়াকৈ হাতেৰে। প্ৰথমতে ভাবিছিলোঁ চামুচ দি পাৰিম কিন্তু নোৱাৰিলোঁগৈ, এতিয়া হাতেৰে মঠি ল'ম ধুনীয়াকৈ হাতেৰে মঠি। আমি ইয়াত পানী ব্যৱহাৰ নকৰোঁ, তাৰ কাৰণে অলপ গাখীৰ ব্যৱহাৰ কৰিম। খুব সুন্দৰকৈ হাতেৰে এনেকৈ মঠি ল'ম, মঠি পেলাই যেতিয়া আমাৰ প্ৰয়োজনবোধ হ'ব তেতিয়াই আমি গাখীৰ ব্যৱহাৰ কৰিম। মই আমূলৰে গাখীৰ ব্যৱহাৰ কৰিম, তো তাৰ কাৰণে মই লৈ লৈছোঁ গাখীৰেও। এতিয়া এইখিনি খুব সুন্দৰকৈ মঠি ল'ম। তো ফ্ৰেণ্ডছ, এই চাওক এতিয়া আমি অলপ অলপকৈ গাখীৰ মিহলাই যাম, গোটেইখিনি একেলগে নিদিওঁ, অলপ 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 অলপকৈ দি যাম, অলপমান দিম মঠিম, আকৌ অলপমান দিম মঠিম, তেনেকৈ কৰি কৰি ধুনীয়া একদম যেতিয়া আমি ঘিলা পিঠা যিটো যেনেধৰণে বনাওঁ মানে সেইধৰণে পেষ্টটো বনাই ল'ম, তেলপিঠা যিটো বনাওঁ আমি তেনেধৰণে পেষ্টটো ধুনীয়াকৈ বনাই ল'ম, আপোনালোকে চাই থাকিব। তাৰপিছত আকৌ আমি চেনিও মিক্স কৰিবলৈ আছে, কিন্তু চেনিখিনিও আমি সোৱাদ অনুসৰি ইয়াত মিলাম। প্ৰত্যেকে কিছুমানে চেনি বেছিকৈ খায়, কিছুমানে কমকৈ খায়, তো আমাৰ ঘৰত প্ৰত্যেকে চেনি অলপ বেছিকৈ খায়, গতিকে বেছিকৈ মিক্স কৰিম অলপমান, চাই থাকিব। এয়া চেনি, চেনিও এনেকৈ অলপ অলপকৈ মিক্স কৰি যাম, মিক্স কৰি ধুনীয়াকৈ পেষ্ট বনাই পেলাই এইটো আমি অলপ সময়ৰ কাৰণে ৰেষ্ট কৰিবৰ কাৰণে ফ্ৰিজত ৰাখি দিম। ফ্ৰিজত ৰাখি পেলাই তাৰপিছত খুব সুন্দৰকৈ গৰম গৰম তেলত এইটো ফ্ৰাই কৰিম, আৰু খাবলৈও খুব সোৱাদ হয় আৰু গোন্ধটোও খুব ধুনীয়া হয়, গতিকে আপোনালোকে চাই থাকিব দেই।
মঠা হৈ গ'ল। ইয়াত দিছোঁ অলপমান এয়া বেকিং চ'ডা যাতে বস্তুটো ফুলি যায়, ফ্লাফি হয়, তাৰ কাৰণে আমি দি আছোঁ বেকিং চ'ডা, চৰি। তো বেকিং চ'ডাখিনিও দি মিলাই ধুনীয়াকৈ এইটো অলপ সময় ৰাখি দিম। এইটো হৈছে ফাইনেল লুকটো চাওক, এনেধৰণে হৈ গ'ল ধুনীয়া। এনেকৈ গোটা গোটাকৈ এয়া চাওক কিমান আঠা, এতিয়াও আঠা আছেই, গতিকে এইখিনি আমি ধুনীয়াকৈ ফ্ৰিজত প্ৰথমতে থৈ দিম, তাৰপিছত ফ্ৰাই কৰিম, আপোনালোকক দেখাই আছোঁ। তো এতিয়া সেয়া দেখিছে নহয়, কেৰাহীত তেল গৰম কৰি ল'লোঁ, তাৰপিছত এইখিনি এতিয়া আমাৰ মাতাৰাণীয়ে ভাজিব, মই মানে খামহে আজি, আজি ভাজিব মাতাৰাণীয়ে, গতিকে চাওকচোন কেনেকৈ ভাজিব মাতাৰাণীয়ে। এয়া চামুচত লৈ পিনে বহুত আঠা এৰাবলৈ বহুত অসুবিধা হয়, তথাপিও ভাজিব একদম মজাকৈ, ফ্লাফি ফ্লাফি হৈ যাব আৰু, খুব সুন্দৰকৈ ফুলিব, চাবচোন দেই, আপোনালোকক দেখাই আছোঁ কি ধুনীয়াকৈ ফুলিব এই বস্তুটো। তো এয়া আমিও ফ্ৰাই কৰি আছোঁ, আপোনালোকে বোথ ছাইড এক মিনিটমানকৈ ফ্ৰাই কৰিলে হৈ যাবগৈ, তাৰপিছত দেখাই আছোঁ বাকীখিনি। তো ফ্ৰেণ্ডছ, এ দেখিলে নহয় দুয়ো ছাইডে এনেকৈ ভাজি দিলোঁ আৰু ফুলি গ'ল, আপোনালোকে এনেকৈ গ'ল্ডেন ব্ৰাউন হোৱালৈকে সুন্দৰকৈ ভাজি ল'ব। তো ফ্ৰেণ্ডছ, এয়া গোল গোল ফুলা ফুলা তাল পিঠা ৰেডি হৈ গ'ল, এইটো আপোনালোকে গৰম চাহৰ লগত খাব, খাবলৈ খুব বেছি সোৱাদ হয়। আৰু ফ্ৰেণ্ডছ, ভাবিলোঁ আজি ইমানো ভিডিঅ'টো দীঘলীয়া নকৰোঁ আৰু, আজিলৈ আহিছোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ'লৈকে, গতিকে আজি ফ্ৰেণ্ডছ আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাব, আজিলৈ আহিছোঁ, বাই।